হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই সৰিয়হৰ লগত মাছৰ জোলৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। ইয়াৰ বাবে প্ৰথমে মই অকণমান সৰিয়হ তিয়াই থৈছিলোঁ আৰু কেইটামান কালজিৰা লৈছোঁ আৰু কেইটামান কেঁচা জলকীয়া লৈছোঁ। এতিয়া মই কেইপিচমান মাছ এনেদৰে নিমখ আৰু হালধি সানি লৈছোঁ। এতিয়া এখন কেৰাহী গেছত তুলি দিছোঁ আৰু অলপ মিঠাতেল তাতে দি দিছোঁ। তেলখিনি দিয়াৰ পাছত এপিচ এপিচকৈ মই মাছখিনি দি দিছোঁ আৰু অলপ সময় এইখিনি মই ভালদৰে ভাজি ল'ম। মাছখিনি ভালদৰে ভাজি হোৱাৰ পাছত এতিয়া মই এইখিনি কাঢ়ি থৈছোঁ আৰু সেই একেখিনি তেলতে প্ৰথমে কেঁচা জলকীয়াকেইটা দিছোঁ আৰু লগতে কালজিৰাকেইটাও দি দিছোঁ। কালজিৰাকেইটা ফুটি অহাৰ পাছত সৰিয়হৰ পেষ্টখিনি মই তাতে বাকি দিছোঁ আৰু এতিয়া এইখিনি কিছু সময়ৰ বাবে লৰাই মই ভাজি আছোঁ। এয়া দেখিছে সৰিয়হখিনি ভাজ খাই গৈছে আৰু ওপৰলৈ তেল বিৰিঙি আহিছে। এতিয়া মই ইয়াত দিছোঁ সোৱাদ অনুযায়ী এচামুচ নিমখ, এচামুচ হালধি আৰু এইখিনি দিয়াৰ পাছত মই অলপ লৰাই লৈছোঁ। সৰিয়হখিনি ভালদৰে ভাজি হোৱাৰ পাছত ইয়াত মই পানী দি দিছোঁ। পানী মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। গৰম পানী দিলে মাছৰ জোলৰ টেষ্টটো বেছি ধুনীয়া হয় আৰু লগতে মাছৰ পিচকেইটাও দি দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই লৈ ঢাক মাৰি থৈছোঁ। এনেদৰে প্ৰায় 10 মিনিটমান সময় উতলাৰ পাছত মই ঢাকনখন খুলি দিছোঁ। এয়া দেখিছে ভালদৰে উতলি আহিছে আৰু এতিয়া মই ইয়াত 2 চামুচ মিঠাতেল দি দিছোঁ। আৰু লগতে মিহি মিহিকৈ কাটি থোৱা অলপমান ধনিয়াও দি দিছোঁ। এতিয়া মোৰ মাছৰ জোলখন সম্পূৰ্ণ হৈ গ'ল। এতিয়া এটা বাটিত মই উলিয়াই দিছোঁ। এয়া দেখিছে। আজি মোৰ মাছৰ জোলৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।